Namaskar, mur Ankita ka YouTube channel tule apunaluk sokoloke swagatam janaisu onno eta notun video loi. Aji mu apunalokor sorot keijoman heavy designer hate ba mehala sador loi hisu. Nischoy apunalokor mon pasondo hobo jodi he pasondo order koribo paribo skinot order number dia ase. Aji mu kapur hini olop heavy designer ba uncommon designer loi anisu. Nischoy apunalokor gutei kejur bahut bhal lagibo ba mon pasondo hobo. Hehe video tu okono skip nokora koi gutei hini sabo. Iyar ahol bohol dangor dikholor logote mu gutte hini apunalokok phalore deham ea sabo moi prothomote ejur mehala sador dehaisu bahut besi dangor dangor buta khub chuniya koi dia hoise oregai khon khon koi dia hoise aru jodi phal lage tene hole lobo paribo asolote moi kapur bilak moi bahirot video kori dekhao kono dhoronor iyat lightor tene kwa light byabohar nokoru ba bahirot byabohar nokoru jitu original color hoi kapur jore heitue moi dehabole chesta koru আৰু যিহেতু মই ডেইলি ভিডিও বিলাক আপলোড কৰো 6টা পৰা 7টাৰ ভিতৰত যদি এতিয়া আপোনালোকে মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি হ'ব আৰু খুব ধুনীয়া ধুনীয়া মেহালা চাদৰবোৰৰ কালেকচনবোৰ পাই থাকিবৰ বাবে পলম নকৰি এতিয়া মোৰ চেনেলটো সাবস্ক্রাইব কৰি হ'ব আৰু এই অংকিতা ৰেকা চেনেলটোৰ জৰিয়তে কেৱল তাতখালত থলুৱা হিপিনী দৰা হাতে বোৱা মেহালা চাদৰবোৰহে পাব কোনো ধৰণৰ ইয়াত বোৱা কিনা মেহালা চাদৰ বা মেচিনত ইউজ হোৱা মেহালা চাদৰ নাপাব কেৱল হাতে বোৱা তাতখালত থলুৱা হিপিনী দৰা হাতে বোৱা মেহালা চাদৰবোৰহে পাব এয়া সব নেক্সট মই আন এজন মৰমলগা দেখাই আছো খুব ধুনীয়াকৈ বুটাবিলাক দিয়া হৈছে আনকমন বুটা এয়া সব মই জুম কৰি দেখাই দিছো বহুত কিতা পাক আছে এইখন হ'ব ইয়াৰ চাদৰ আৰু মই মোৰ নিজৰ গাত লৈ দেখাই দিছো অৰিজিনেল কালার হব এইটো আৰু ওৰে গাইখন গন কৈ খুব ধুনিয়া কৈ দিয়া হৈছে এয়া সব এখন আছে ইয়াৰ মেহালাহন মেহালাহন আহল বহল বা ডাঙৰ দিখল আছে আৰু হালধীয়া কলা আৰু ৰঙা ৰংটোৰে খুব ধুনিয়া কৈ বুটা বিলাক দিয়া হৈছে ওৰে গাইখন গন কৈ এটা বেলেক ডিজাইনত বুটা বিলাক দিয়া হৈছে মেহালাহন আহল বহল বা ডাঙৰ দিখল আছে আপোনালোক যদি কোনোবা হকত নতুবা উখ আছে যে ভাবি আছে যে কাপোৰ বিলাক নহব নেকি মই বহুত বেছি হকত বা উখ কিন্তু তেনেকুৱা কনফিউজ যদি আছে একেবাৰে কনফিউজ নোহোৱাকৈ কাপোৰ কেইযোৰ ল'ব পাৰিব কাৰণ বহুত বেছি আহল বহল বা ডাঙৰ দীঘল আছে নেক্সট মই আন এযোৰ কমলা ৰঙৰ দেখাই আছোঁ বগা নীলা কলা এইকেইটা ৰঙেৰে খুব ধুনীয়াকৈ দিয়া হৈছে বুটাবিলাক আৰু খুব ধুনীয়া হয় কাপোৰযোৰ ওৰেকাই ঘন ঘনকৈ দিয়া হৈছে নিশ্চয় এই কাপোৰযোৰ ভাল লাগিব যদি ভাল লাগে ল'ব পাৰিব যিহেতু বোৱা কাপোৰ বহুত বেছি সোনকালে বুকিং হৈ যায় সেয়েহে আপোনালোকৰ মন পচন্দৰে সোনকালে বুকিংটো কৰি থ'ব আৰু মোৰ ঘৰ ৰঙীয়া পুঠিমাৰি কামৰূপ ডিষ্ট্ৰিক্ট আপোনালোক যদি ওচৰ হয় ডাইৰেক্ট পুঠিমাৰিৰ পৰা কাপোৰবিলাক ল'ব পাৰিব দূৰৰ হ'লে প্ৰব্লেম নাই মই কুৰিয়াৰ ব্লু ডাৰ্টৰ জৰিয়তে কাপোৰবিলাক পঠাওঁ কুৰিয়াৰ চাৰ্জ 10 টকাটো এক্সট্ৰা হয় কাপোৰযোৰৰ লগত প্লাছ কৰি কাৰণে কোৱা নাযায় কিয়নো মোৰ কেছ অন ডেলিভাৰীৰ ব্যৱস্থা আছে নেক্সট মই আন এজন মৰম লগা কাপোৰ দেখাই আছোঁ এয়া চাব খুব ধুনীয়া এটা ডিজাইন কৰি বনাই দিয়া হৈছে আৰু ইয়াত বগা হালধীয়া ৰঙা ৰংটোৰে বুটাবিলাক দিয়া হৈছে চাইড প্ৰতি বা পাৰে কোনো প্ৰয়োজন নাই কিয়নো চাইডলৈকে বুটা দিয়া হৈছে এয়া চাব মই মোৰ নিজৰ গাত লৈ দেখাইছোঁ আহল বহল বা ডাঙৰ দীঘল হয় আৰু মই ডেইলি হেভি ডিজাইনৰ মেহেলা চাদৰ লৈ আনিব নোৱাৰোঁ কিয়নো এযোৰ হেভি ডিজাইনৰ মেহেলা চাদৰ বব গ'লে বহুত বেছি সময় লয় সেয়েহে মই চিম্পল ডিজাইনৰ লৈ আনো হেভি ডিজাইনৰ লৈ আনো আৰু হেভি ডিজাইনৰ মেহেলা চাদৰ এযোৰৰ প্ৰাইচটো বেছি বা সকলোৱে ইমান প্ৰাইচত কিনিব নিবিচাৰে যিহেতু ডেইলি ইউজৰ কাৰণে বা ৰাফ ইউজৰ কাৰণে অলপ চিম্পল হ'লেও হৈ যায় চিম্পল কাপোৰ বা কম প্ৰাইজৰ এইখন চাব ইয়াৰ মেহেলাখন হয় ডিজাইনটো দিয়া হৈছে এনেকুৱা ধৰণৰ আৰু মই চাব মোৰ নিজৰ গাত লৈ দেখাই দিছোঁ আজি মই আপোনালোকৰ ওচৰত একেযোৰে হাতে বোৱা মেহেলা চাদৰ লৈ আহিছিলোঁ দেখালোঁ ভালদৰে যদিহে মন পচন্দৰ হৈছে অৰ্ডাৰ কৰিব পাৰিব আজিলৈ ইমানে মোৰ ভিডিঅ'টো শেষলৈকে চবে বহুত বহুত ধন্যবাদ